সঁচা নিশ্চয় সঁচাকৈ ভাল লাগিছে বহুত, মই সঁচাকৈ আনন্দিত, কষ্ট ফল পাইছোঁ, ভাল লাগিছে। মই 523, মই গুৱাহাটী এফিনিটিৰ ক্লাছেছত কোচিং কৰিছিলোঁ এবছৰৰ, কৰি এইবাৰ নীট দিছোঁ আৰু ভাল ফল পাইছোঁ, ভাল লাগিছে। পঢ়াইছিল আৰু অলপ কিবা কষ্ট কৰিছিল, দোকান দিছিল, তাৰপিছত এনেকৈ কষ্ট মষ্টকৈ কিবা পঢ়াইছিল। নিশ্চয় চেষ্টা কৰিম যিমান পাৰোঁ মই। মই এনেই আৰু অলপ হাল চাল বাই দোকান অলপ আছে তেনেকৈ কিবা কিবি কৰি খৰচ কৰি গুৱাহাটীত এক বছৰৰ কাৰণে কোচিঙত দিলোঁ, তাৰপৰা পৰীক্ষাটো দিল, এতিয়া 720ৰ ভিতৰত ই 523 নম্বৰ পাইছে। মই যেনেকৈ নহওক কষ্ট মষ্ট কৰি দিম আৰু, ভাই বন্ধুৰ পৰা অলপ কিবা কৰি ৰাইজৰ পৰা সহায় লৈ। নমস্কাৰ, ভাল লাগিছে আজি ল'ৰা ভাল ৰিজাল্ট হোৱাৰ কাৰণে, বহুত কষ্ট কৰি পঢ়িছে, আজি কষ্টৰ ফল পাইছে, কষ্টৰ ফল সদায় মিঠা। আৰু সকলোকে মই কওঁ ল'ৰা ছোৱালীক যাতে ভাল কৰি যত্ন লয়, এয়াই আৰু মোৰ।